অবৈধ চুলাই মদৰ বিৰুদ্ধে অভিযান মৰাণহাট আৰক্ষী। অবৈধ চুলাই মদৰ বিৰুদ্ধে কঠোৰ হৈছে মৰাণহাট আৰক্ষী। চৰাইদেউ জিলাৰ অন্তৰ্গত মৰাণহাট আৰক্ষীয়ে কালি লুকুৰাখন কচুমাৰী আৰু কচুমাৰী অঞ্চলত অবৈধ চুলাই মদৰ কেইবাটাও ভাটি উচ্ছেদ কৰাৰ লগতে বৃহৎ পৰিমাণৰ বিলাতী পোৰা জব্দ কৰে। উল্লেখ্য যে উক্ত অঞ্চলৰ একাংশ লোকে অবৈধ চুলাই মদৰ ৰমৰমীয়া ব্যৱসায় চলাই অহাৰ অভিযোগ উত্থাপন হৈছিল। আৰক্ষীয়ে গ্ৰহণ কৰা এনে পদক্ষেপক ৰাইজে সন্তুষ্টি প্ৰকাশ কৰিছে।